নমস্কাৰ বন্ধুবান্ধৱসকল, আমাৰ ভিডিঅ'টোলৈ আপোনাক স্বাগতম জনালোঁ। বহুতেই ভাল খবৰ আহি গৈছে। ষ্টাফ ছিলেকশ্যন কমিশ্যন SSC ফালৰ পৰা নতুন আপডেট আহি গৈছে এক্সাম লিষ্টৰ। এক্সাম লিষ্টত লিখা আছে যে 24 নম্বৰ, আপোনালোকৰ 22 নম্বৰ লিখা আছে যে আপুনি ভালদৰে লক্ষ্য কৰি দেখা পাব, কনষ্টেবল GD ইন চেণ্ট্ৰেল আৰ্ম পুলিচ ফৰ্চেছ CAPF NIA SSF এণ্ড ৰাইফলমেন GD ইন এছাম ৰাইফলছ এক্সামিনেশ্যন 2024 2024 চনৰ, যি 2023-24 চনৰ ভেকেঞ্চিৰ কথা SSC GD-ৰ কথা মই আপোনালোকক কৈ আছিলোঁ, সেইটো নিউ ভেকেঞ্চি আহি গৈছে 2024 চনৰ। আপুনি ভালদৰে লক্ষ্য কৰিলে দেখা পাব CBE কম্পিউটাৰ বেছ এক্সামিনেশ্যন হ'ব 24 নৱেম্বৰ 2023 চনৰ শুক্ৰবাৰৰ পৰা অনলাইন এপ্লিকেশ্যন আৰম্ভ হ'ব, আৰু 28 ডিচেম্বৰ 2023 থাৰ্ছডে অৰ্থাৎ বৃহস্পতিবাৰলৈ এই এপ্লিকেশ্যন ছাবমিট হ'ব, ঠিক আছে। ফেব্ৰুৱাৰীৰ পৰা মাৰ্চ এইটো এক্সাম হ'ব, ফেব্ৰুৱাৰীৰ পৰা মাৰ্চৰ ভিতৰত 2024 চনত এক্সামিনেশ্যন হৈ যাব। আৰু আপুনি 24 নৱেম্বৰ যি এপ্লিকেশ্যন আৰম্ভ হ'ব, নৱেম্বৰৰ ভিতৰতে আপুনি এপ্লাইটো কৰি দিব, কাৰণ SSC GD-ৰ ছাৰ্ভাৰটো শেষত গৈ বহুত ডাউন মাৰে, গতিকে আপুনি নৱেম্বৰৰ লাষ্ট উইকত যি এপ্লাই এপ্লিকেশ্যন আৰম্ভ হ'ব, নৱেম্বৰতে আপুনি এপ্লাইটো কৰি দিব, ঠিক আছে। গতিকে ভিডিঅ'টোত আজি এইখিনিয়ে আছিল যে ফেব্ৰুৱাৰীৰ পৰা মাৰ্চৰ ভিতৰত 2024 চনত এক্সামিনেশ্যন হ'ব। গতিকে মই আগতে কৈছিলোঁ যে জানুৱাৰী 1 তাৰিখৰ পৰা হ'ব বুলি, কিন্তু জানুৱাৰীত নহ'লগৈ এক্সামটো, এমাহ আপুনি আৰু এক্সট্ৰা টাইম পালে, মানে আজিৰ পৰা আপুনি 5 মাহ পাক্কা টাইম পালে, 5 মাহৰ ভিতৰত আপোনাৰ প্ৰিপেৰেশ্যন কৰিবলৈ টাইম দিছে, ঠিক আছে। কনষ্টেবল যদি আজি আপুনি আমাৰ ভিডিঅ'লৈ আমাৰ চেনেললৈ প্ৰথমবাৰ ভিজিট কৰিছে, তেনেহ'লে ভিডিঅ'টো এটা লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা, আগলৈ এনেধৰণৰ ভিডিঅ' পাই থাকিব পাৰে। আৰু আমি SSC GD-ৰ আমি আগতে কেনেদৰে পঢ়িছিলোঁ, ক'ত পঢ়িছিলোঁ, কিদৰে পঢ়িছিলোঁ, তাৰ ভিডিঅ'ত আমি বিতংভাৱে ভিডিঅ' দিয়া আছে, ডেছক্ৰিপশ্যনত লিংক দিয়া আছে, লগতে ইনষ্টাগ্ৰামৰ লিংকটো তলত দি থোৱা আছে। ইনষ্টাগ্ৰামত আপুনি মোক মেছেজ কৰিব পাৰে যে আমি আগতে কেনেদৰে পঢ়িছিলোঁ, কি পঢ়িছিলোঁ, নম্বৰ আচলতে কেনেকৈ কেৰি কৰিব পাৰি। কম সময় আহে, 1 ঘণ্টা আহে, তাত এক্সাম হলত 1 ঘণ্টাত আচলতে 80টা কুৱেশ্যন কৰাটো বহুত টান হৈ যায়, আৰু তাত নিগেটিভ মাৰ্কিঙো আছে। গতিকে আপুনি কেনেদৰে কৰিলে, কিমান টাইম কোনটো ছাবজেক্টত কিমান টাইম দিব লাগিব, আৰু কেনেদৰে পঢ়িব লাগিব, বা কি বুক ফ'ল' কৰিব লাগিব, পূৰা আপোনাক ডিটেইলছত বুজাই থোৱা আছে, বা বুজাবলৈ আমি ৰেডি আছোঁ। গতিকে আপুনি ইনষ্টাগ্ৰামত মেছেজ দি জনাই দিব যদি আপুনি SSC GD-ৰ বাবে সম্পূৰ্ণ আশাবাদী, বা SSC GD-ত এটা নিজৰ বাবে পোষ্ট পক্কী কৰিম বুলি ভাবি আছে, ঠিক আছে। আজিলৈ ইমানখিনি, ভিডিঅ'টোলৈ অহাৰ বাবে ধন্যবাদ, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব বুলি আশা ৰাখিলোঁ। ধন্যবাদ, জয় অসম।